সদায় হাঁহি থকা আৰক্ষী বিষয়াগৰাকী আৰু নাই। মৃত্যুৰে যুঁজি যুঁজি হাৰ মানিলে এছ আই অৰ্চনা দেৱীয়ে। দুৰ্ঘটনাত মৃত্যু হোৱা পিতৃৰ পথেৰে বাট বুলিলে জীয়ৰীয়ে। 1997 চনত জন্মগ্ৰহণ কৰা অৰ্চনা দেৱীয়ে কটন বিশ্ববিদ্যালয়ত অধ্যয়ন কৰিছিল। 2022 চনৰ মাৰ্চত ভঙাগড় থানাত যোগদান কৰিছিল অৰ্চনাই। সিদিনা আছিল 8 অক্টোবৰ। এখন ইকো বাহন লৈ আন সতীৰ্থৰ সৈতে নিশাৰ পেট্ৰলিঙত গৈছিল এছ আই অৰ্চনা দেৱী। নিশা প্ৰায় 2 মান বজাত চমতাৰ পৰা সোণাপুৰ অভিমুখে গৈ থকা আৰক্ষীৰ বাহনখনে এখন ৰৈ থকা বাহনত প্ৰচণ্ড জোৰে খুন্দা মাৰে। এই দুৰ্ঘটনাত ইকো বাহনখনত থকা এছ আই অৰ্চনা দেৱী, হাবিলদাৰ নৰেন চন্দ্ৰ ৰাভা, কনিষ্টবল বিপ্লৱ গগৈ, চালক দিব্য বিশ্বাসসহ 4 জন লোক গুৰুতৰভাৱে আহত হয়। ইয়াৰে 2 জনক সংকটজনক অৱস্থাত জি এম চি এইচলৈ প্ৰেৰণ কৰে আৰু তেতিয়াৰ পৰাই জি এম চি এইচৰ বিচনাতে মৃত্যুৰ সৈতে যুঁজি আছিল এছ আই অৰ্চনা দেৱীয়ে। অৱশেষত সোমবাৰে নিয়তিৰ ওচৰত হাৰ মানিলে অৰ্চনা দেৱীয়ে। এছ আইগৰাকীৰ মৃত্যুত ভঙাগড় থানাত এক শোকাকুল পৰিৱেশৰ সৃষ্টি হয়। প্ৰতিজন সতীৰ্থৰ চকুৰে নিগৰি আহে চকুলো। ভঙাগড় থানাত উকা হৈ ৰল এছ আই অৰ্চনা দেৱীয়ে বহা টেবুলখন। অৰ্চনা দেৱীৰ পিতৃৰো মৃত্যু হৈছিল এক পথ দুৰ্ঘটনাত। সেই দুখ মাতৃয়ে পাহৰিবই পৰা নাছিল। এইবাৰ আকৌ জীয়ৰীৰ মৃত্যুৰ খবৰে মংগলদৈৰ চিপাচাৰৰ পৰিয়ালটোত শোকাকুল পৰিৱেশৰ সৃষ্টি কৰে। অৰ্চনাই ইহ সংসাৰত এৰি থৈ গ'ল মাতৃৰ লগতে 2গৰাকী বায়েক আৰু 1জন ভাতৃ। আৰক্ষীয়ে সামৰিক মৰ্যাদাৰে শেষ বিদায় দিব এছ আই অৰ্চনা দেৱীক। এগৰাকী হাঁহিমুখীয়া, নিষ্ঠাবান, সাহসী আৰক্ষী বিষয়াক হেৰুৱাই শোকস্তব্ধ হৈ পৰিছে সকলো। আমি ভাবিছিলোঁ প্ৰায় এক্সিডেণ্টটো মানে আৰোগ্য হওক তাকে আমি কামনা কৰিছিলোঁ, কিন্তু আজি হঠাতে এই খবৰটো পাই আমি সঁচাই আমি মৰ্মাহত হৈছোঁ। আৰু তাই খুব সাহসী আছিল। আমাৰ গাঁৱৰ এগৰাকী ভাল ছোৱালী আমাৰ মাজৰ পৰা ঢুকাই গ'ল, তাৰ কাৰণে আমি গাঁওবাসী অতি মৰ্মাহত হৈছোঁ। তেওঁ দেউতাকো ঢুকাইছিল 2021ত, মানে 21 চনতে মানে তেখেতৰ দেউতাকৰ মৃত্যু হৈছিল, সেই বছৰতে চাকৰিটো হৈছিল। আৰু এতিয়া ক'ভিড মানে হেৰি হৈছিল, মানে ক'ভিডৰ সময়ত দেউতাকৰ মৃত্যুত তাই মানে আহিবও পৰা নাছিল, পিছত আহিছিল, কিন্তু হ'লেও তাইক মানে হেৰি কৰিব পৰা নাছিল। ঘৰত একমাত্ৰ আমাৰ তাইৰ ভায়েক এগৰাকী আছে আৰু মাক আছে। বাইদেউক 2গৰাকী আছিল, এই বাইদেউক 2গৰাকীকো বিয়া দিছে আৰু বাইদেউক 2গৰাকীও বৰ্তমান চাকৰিত কৰ্মৰত হৈ আছে। তাইৰ প্ৰতি মানে আমাৰ গাঁও সকলোৱে মৰম আছিল। আৰু তাই এগৰাকী মানে ছোৱালী বুলি ক'ব নোৱাৰি, তাই মানে এজন মানে ল'ৰাৰ নিচিনাকৈ কাম কৰিছিল আৰু অতি সাহসী আছিল। প্ৰতিটো কথাতে তাই আগবাঢ়ি আছিল, আমি অতি ভাল পাইছিলোঁ তাই। তাই আমাৰ গাঁৱৰ এগৰাকী মানে সম্পদ আছিল আৰু ভোটা তৰাৰ দৰে তাই এই এগৰাকী সম্পদ নোহোৱাৰ কাৰণে আমাৰ গাঁওখন মানে মানে প্ৰায় আমি 10 বছৰমান পিছুৱাই থাকিবলগীয়া হ'ব। 2021ত সোমাইছিল। ব্যুৰো ৰিপৰ্ট, অসম লাইভ 24।